Friends, Hakur Hokoli Palia Sam Uchella Co of Nalcox Wakatam Janessa, our Ajati Piper, Havilu, Blogata, Start Kuru, Iota School Jabo, School of Bahia Bahia, Bojar Kubaleza, our road and a kid into Solis above Nalco, Okamana Goman, the Quarikim, into Kikuru, Kinokuru, Itami breakfast, Kurilo, Ayuku breakfast, Koradilu, our Etia Ulaza, Logote, Ayuk School of Tom, School of Tepiami Bojar Leza, Bolotene Hole, Mulogot Hikoliket Hakok Blog 2, our Balagile, like, share, our Logote Jino. হয় সাবস্ক্রাইব কৰি দিব চেনেলটো সাইটে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব না পাহৰিব যাতে আহিবলগীয়া ভিডিও নোটিফিকেশন মই আপোনালোকে পাই থাকে তেনে হলে সাইটে কক এতিয়া উলাই যাও বলো আৰু আয়ুক স্কুলত থৈল তাৰ পিছত আপোনালোকক মই লগ পাইছ এতিয়া আমি ফার্স্ট ফার্স্ট আয়ুক স্কুলত থৈ এতিয়া উলাই আহিছো আৰু এতিয়া যাম বিগ বাজারলে প্রথম বিগ বাজারলে যাম তাত কি কি পাও চাই লও আৰু বটৰটো অকমান অকমান ৰোড দিব নিচিনা লাগিছে বাৰু এতিয়া দেখোতে কিন্তু জানো কি হয় Friends, just go there. Just go here. Palu here. The Ayukarne school out wait. Go here. So the school aru pass. Last minute period. Suti di bo. That is it. I am in college. Jam bazaar. Yeah. Maybe like bazaar. Go in media. Hello. First time that kitaman bostu big bazaar. Puana silo. Hello. Karne aku parivar sabalogya hol. That is it. Ekbe bazaar. Ayuk ni. Ayuk mane loy go bazaar ko bolle birate dikdar hoy. Hello. Karne. তাহি না থাকুতে বজার বজার করে আহিলো নহলে হি ফালে যায় ইমানেই দিগদার হয় ঠিক আছে তেনহলে ব্লগটো চাই থাকক এতিয়া আয়ুকলৈ ঘরে যাম একেবাৰে ঘর গৈ আপোনালোকক ব্লগ পাইছো অলপ যে আগতে ৰোড দিব নিচিনা ৰোড মানে দিছিলে প্ৰায় আৰু এতিয়া সব বতৰটো ডাঙৰ ডাঙৰকে বৰষুণ পেলাইছে আৰু আমি ঘৰলৈ আহি আছো এতিয়া এনেকুৱা বতৰতে মানুহৰ গা বেয়া হয় সম্ভালি থাকিব নিজৰ মানে কেয়াৰ ল'ব কাৰণে এইটো বতৰত গৰম ঠাণ্ডা মিক্স হৈ থাকে এদিন গৰম এদিন ঠাণ্ডা তেনেকুৱা সাধাৰণতে মানুহৰ গা বেয়া হয় এইখিনি বজাৰ আনি থ'লোঁ এইখিনিও চিজিল কৰিবলৈ আছে জি
জিকাৰ অকণ মাছ বনাইছো আৰু পাঁচফোৰণ তেলত দি পিঁয়াজ অকণমান দি আদা নহৰু পেষ্ট দিছোঁ আৰু জিকাখিনি কাটি লৈ ধুই দিছোঁ। তাৰপিছতে ইয়াতে জিৰা ধনিয়া দি পেলাই অকণমান ভালদৰে লৰাই হেৰি কৰি লৈছোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই ইয়াত দি দিম বিলাহী পেষ্ট। বিলাহী বেছিকৈ নাথাকিলে মই এনেকৈ বটলত পেষ্ট বনাই ৰাখোঁ। ইয়াৰ ৰেচিপিটো লাগিলে মোক ক'ব, মই দিবলৈ চেষ্টা কৰিম আৰু এনেকৈ বনাই ৰাখোঁ যাতে বহুত দিন যায়, নহ'লে বিলাহীবিলাক বেয়া হৈ যায়। সেইটো কাৰণে গ্লাছৰ বটলতে ৰাখিব লাগে সাধাৰণতে। একদম কমকৈ প্ৰয়োগ কৰিলে হয়। এতিয়া মই চামুচ দি দিম আৰু হৈ যাব, এইখিনি মাজে হৈ যাব। তাৰপিছতে অকণমান উতলাৰ পিছত আলু মই বইল কৰি ৰাখিছোঁ, সেয়া দি দিম আৰু মাছ দি দিম। তাৰপৰা উতলিলে আমাৰ হৈ যাব, একদম চিম্পল। দেৰিও হৈছিলে, সেইকাৰণে লৰালৰিকে বনালোঁ। চিম্পল আৰু টেষ্টি খানা ৰেডি। এতিয়া দাইও খুৱাই ল'ম, তাৰপিছতে আমি খাম। আমাৰ জ্বলা চলাও দি দিয়া নাই, কাৰণ আইৰে খাব নোৱাৰিব যে, সেইটো কাৰণে ঘৰত বতৰটো চাওক, বৰষুণ দি আছে গোটেই তলটো। হেল্ল' ফ্ৰেণ্ডছ, অথনি আহি পালোঁ, একদম লৰা লৰিকৈ ভাত বনালোঁ। ভাত বনাই মেলি খাই মেলি টোপনি ধৰিলে, মোৰ ইমানেই টোপনি ধৰিলে আজি শুই শুই। এতিয়া জাষ্ট উঠিছোঁ আৰু এতিয়া ছটা বাজিবলৈ হৈছে। এতিয়া বনাম চাহ, একদম গাখীৰ চাহ অকণমান আজি খাবলৈ মন গৈছে, কাৰণ মানে ইমানেই টোপনি ধৰিছে যে মই কি ক'ম। আপোনালোকে চৌকিটা দেখিছে চাগে, ফুলি আছে পূৰা, আৰু দেখত গুটি এটা উঠিছে। আৰু বতৰটো ইমানেই বেয়া, ইমানেই বেয়া, এনেকুৱা বতৰত মোৰ বিৰাতে টোপনি ধৰে আৰু লগতে মানে এতিয়া মনটো ভাল নালাগে, সেইটোৱে কথা। আৰু এতিয়া চাহ বনাওঁ, চাহ বনাই মেলি খাই লওঁ, তাৰপিছতে কি কৰোঁ দেখুৱাই থাকিম। অথনি আনকি মানে যোনখিনি বজাৰ কৰি আহিছিলোঁ সেইখিনিও জাপিবলৈ আছিলে, সেইখিনিও নাজাপিলোঁ। আৰু এতিয়া যে মোক কৰিবলৈ একো মন যোৱা নাই, সেইখিনি কাইলৈহে কৰা হ'ব। কাইলৈ স্কুলত আহি পঠিয়াই মেলি সেইখিনি জাপিম। আৰু এতিয়া চাহ বনাওঁ ব'লক তেতিয়াহ'লে। আৰু এতিয়া চাহে বনাইছোঁ, বিশেষ একো নবনাওঁ, কাৰণ কেক চেক কিবা কিবি আনি থোৱা আছে আৰু টিফিনত দিবলৈ, সেয়াকে খাম, কাৰণ টিফিনত দিয়া বস্তুটো বেছিকৈ মোৰ পেটলৈ যায়। ৰেড লেবেল নেচাৰেল কেয়াৰটো ইউজ কৰিছোঁ, ইয়াতে বেলেগকে দিবলৈ মানে দৰকাৰ নাই, কাৰণ ইয়াতে চব থাকিয়ে। মই ইলাচি চিলাচি সেইটো কাৰণে একো নাই দিয়া। এইটো আয়ু পুৰা শুই আছে, সমানত সমানত ভাঙিছো যেতিয়া, তুমিও সমানত সমানত ভাঙা। এই একো নহয়, এইবোৰ সমান হয়, চব সমান। আয়ু শুইছে আৰু মই চাহ খালো। পিছফালে শুই আছে, সি নুঠে আৰু ৰাতি আমাক নুখুৱাব, সেইটো কাৰণে মোৰ মা দিনত টোপনি ধৰে, মানে ৰাতি নুখুৱে, বহুত দেৰিলৈকে উঠাই থাকে, সেইটোৱে কথা। চাহ খাই লওঁ তেতিয়াহ'লে। কিটচেনত আৰু মই মাছ অলৰেডি ফ্ৰাই কৰিলোঁ, কিন্তু নাজানো কেলৈ আজি মোৰ মাছখিনি ভাগি গ'ল, অকণ অকণ ভাগি অকণ অকণ ভাগিলে। আৰু এতিয়া মিঠাতেল দি দিম ইয়াতে, ভেজিটেবল অইল দিব পাৰে আপোনালোকে, ৰিফাইন অইল যিয়ে দিয়ে আৰু। দি দিছোঁ, অকণমান গৰম হ'বলৈ দিম। আৰু এতিয়া এইখিনি গৰম হৈ গ'ল, এতিয়া মই চপ কেইটা পিঁয়াজ দিছোঁ, চপ
স্বাদ নকৰাকৈ দিব পাৰে দেই মিহিমিহিকৈ কাটি দিলেই হ'ল মোৰ ল'ৰালৈ হয় সদায় বনাওঁতে মোৰ ল'ৰালৈ হয় আধা এটা মাৰি লগত লাগি থাকোঁ আৰু সেইটো কাৰণে মোৰ বহুত ল'ৰালৈ হয় সেইটো কথা কাৰণে মই চব কৰি দিছোঁ সুবিধা আৰু চেক কৰি দিলে এইখিনি অকণমান ভাজি লওঁ আৰু লগতে এড কৰি দিম নৰসিংহ পাত আৰু কেঁচা জলকীয়া আগতে যদি এনেকৈ নাই খাওঁ বনাই বাৰু খাইছোঁ বহুত টেষ্টি হয় আজি বজাৰ কৰোঁতে মই কোকোনাট মিল্ক লৈ আহিছিলোঁ সেইটো কাৰণে ভাবিলোঁ আজি এইটোকে বনাওঁ যিহেতুকে মাছ আছিলে দিনা দানা সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগতো একেবাৰে ৰাতিলৈকে ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ আহি মেলি মোৰ বনাবলৈ একচুৱেলি টাইমে নহ'লে সেইটো কাৰণে এতিয়া বনাইছোঁ আৰু সঁচাকৈ আয়ুৱে মোক বহুত টাইম লছ কৰে তাৰ লগত লাগি লাগি থাকোঁতে সেইটো কাৰণে ব্লগবিলাকো ইমান ভালকৈ বনোৱা নহয় তেলখিনি ধুনীয়াকৈ গৰম হ'বলৈ মানে ভাত খাবলৈ দিম ভালকৈ আৰু এতিয়া আদা নহৰু পেষ্ট এচামুচ দিছোঁ মই ইয়াতে আৰু ধুনীয়াকৈ মিলাই ল'ম আদা নহৰু পেষ্টখিনিও আৰু লগতে দি দিম ধনিয়া আৰু জিৰা পাউডাৰ এচামুচ এচামুচেই মই ব্যৱহাৰ কৰিম জিৰা পাউডাৰটো মই এচামুচতকৈ জাষ্ট অকণমান বেছিকৈ দিছোঁ আৰু ধনিয়া পাউডাৰটো এচামুচেই ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া ভালদৰে মিলাই দিম আৰু এতিয়া শুকান শুকান লাগিছে দেখিছে নহয় এতিয়া মই অকণমান পানী দি দিম যাতে মছলাখিনি জ্বলি নাযায় নহ'লে জ্বলি যাব মছলাখিনি সেইটো কাৰণে পানী দি দিম আৰু লগতে মই এতিয়া অকণমান মিলাই লোৱাৰ পিছত কাশ্মীৰী মিৰ্চ কালাৰৰ কাৰণে চামুচতকৈ অকণমান জাষ্ট কম এড কৰি দিম আপোনালোকে যদি নিবিচাৰে তেতিয়া নিদিবও পাৰে স্কিপ কৰিব পাৰে কাশ্মীৰী মিৰ্চটো বহুতে কাশ্মীৰী মিৰ্চটো বৰ ভাল নাপায় সেইটো কাৰণে নিদিলেও কোনো কথা নাই জাষ্ট কালাৰটো অকণমান ডাৰ্ক হ'বলৈ কাৰণে মই দিছোঁ আৰু এতিয়া ভালদৰে মিলাই লৈছোঁ আৰু ইয়াতে দি দিম নিমখ সোৱাদ অনুসৰি আৰু হালধি প্ৰয়োজন অনুসৰি আৰু এইখিনি দিয়াৰ পিছত ভালদৰে মিলাই ল'ম তাৰপিছতে মই ইয়াতে দি দিম পানী পানী কাৰণ হালধিখিনি দিয়াৰ পিছত জ্বলি যোৱাৰ সম্ভাৱনা থাকে সেইটো কাৰণে মই পানী এড কৰি দিম ভালদৰে মিলাই ল'লোঁ এতিয়া পানী অকণমান এড কৰি দিম আৰু এইখিনি ধুনীয়াকৈ তেল ওলোৱালৈকে ভাজি থাকিম এনেকৈ মছলাখিনি দি দি ভাজি থাকিব আৰু যেতিয়া পানীৰ প্ৰয়োজন হয় অকণমান অকণমান দিব পাৰিব আৰু এইখিনি অকণমান উতলিছে অকণমান মানে মছলাটো হেৰি হৈছে তেতিয়া মই অকণমান ফিছ মছালা পাউডাৰ ফিছ কাৰী পাউডাৰ এড কৰিছোঁ একদম এচামুচমান হ'ব এতিয়া মই ইয়াতে দি দিম বিলাহী চপ কৰি লোৱা ডাঙৰ চাইজৰ মানে ডাঙৰ চাইজৰ বিলাহী এটা মই চপ কৰি লৈছোঁ আপোনালোকে সৰু সৰুকৈ কাটি ল'লেও দিব পাৰে আৰু এতিয়া ভালদৰে মিলাই ল'ম আৰু এতিয়া আমি এইখিনি বিলাহীখিনি ধুনীয়াকৈ কোমলি যোৱা গলি যোৱালৈকে ঢাকোনখন লগাই অকণমান টাইম ধুনীয়াকৈ সেইখিনি গলি গ'ল এতিয়া আমি ইয়াত দি দিম পানী চেক কৰি ল'ব কেঁচা কেঁচা যিমানটো গৈছে মানে এতিয়া আমি পানী এড কৰি দিম যিমানটো লাগে আৰু পিছত আমি ইয়াতে কোকোনাট মিল্কো এড কৰিম সেইটো কাৰণে পানী মই অকণমান কম দিছোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ উতলিবলৈ দিম অকল এতিয়া মই মাছখিনি ইয়াতে দি দিম ভালদৰে এইখিনি উতলিবলৈ দিম এইখিনি ধুনীয়াকৈ উতলিছে এতিয়া মই এড কৰি দিম ইয়াতে কোকোনাট মিল্ক কোকোনাট মিল্ক মই আধা গিলাচতকৈ অকণমান জাষ্ট বেছি দিছোঁ আৰু লগতে অকণমান পানী মিক্স কৰি দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে উতলি যাবলৈ দিম আৰু লগতে অকণমান গৰম মছলাও এড কৰি দিম একদম অকণমানমান দিছোঁ গৰম মছলা এড কৰি দিছোঁ এতিয়া ধুনীয়াকৈ এইখিনি উতলিবলৈ দিম আৰু যেতিয়া ধুনীয়াকৈ উতলি যাব আমাৰ ৰেচিপিটো ৰেডি হৈ যাব ধুনীয়াকৈ উতলি আছে এইখিনি কুকাৰটো উতলি আছে মই ইয়াত চাটনি এটা ৰেডি কৰিম গৈছে কেপচিকো হৈ গ'ল এইখিনি কেপচিকামটো ভিতৰৰ গোটেইখিনি অংশ মই কাটি ল'লোঁ এইটো এয়া বিলাহীখিনিও ধুনীয়াকৈ কাটি ল'লোঁ আৰু শুকান জলকীয়া পুৰি লৈছোঁ আৰু এয়া কেইটামান নহৰু লৈছোঁ আৰু আদা লৈছোঁ আপোনালোকে যিমানটো জ্বলা খায় তাৰ হিচাপত ল'ব আৰু ইয়াতে ধনিয়াও এড কৰিব পাৰিব আপোনালোকে ধনিয়া নিদিলেও ভাল লাগে কিন্তু ধনিয়া দিলে বেছি ভাল লাগে আজি মই ধনিয়া আনিবলৈ পাহৰি গ'লোঁ আৰু এইফালে মোৰ এইখিনিও ধুনীয়াকৈ হৈ গ'ল ইয়াতো ধনিয়া এড কৰি দিব পাৰে কিন্তু মোৰ ধনিয়া আনিবলৈ পাহৰি গ'ল সেইটোৱে কথা সেইটো কাৰণে এড কৰা নাই এতিয়া মই মিক্সি বাতিত এইখিনি ভৰাম আৰু পেষ্ট এটা বনাই ল'ম
আর পেস্টখিনি বনাওতে মই পানি দিয়া নাই এটা অকমান প্রয়োজন অনুসরি নিমখ দি দিছিলো হেয়াই আমার টেস্টি টেস্টি খানা রেডি হয়ে গেল এই চাটনি এবার ট্রাই করব আর মাছটো ট্রাই করব বিরাটে টেস্টি হয় খাবলে এবার বনায় খাই চাব আর মো কমেন্টে জানাবলে নাপাহরিব আর এটা খাই মেলি হয়ে গেল এই স্টার লাইট আয়ুক রাতে জ্বলাই দিব লাগে আর গাখির গরম করে আনি থাকি আয়ুক যেন তেনে খুব কেইদিনমানের পর খুবলে চেষ্টা করছো আর বিছনা চিছনা পাড়িও রেডি হয়ে গেল এটা হলে গুড নাইট গাইস আকো লগ পাম নতুন একটা রেসিপি ভিডিও বা যিকোনো ধরনের ব্লগের সহ সকলে সুস্থ থাকা সুখী থাকক তার কামনায় বাই বাই।